আজি মই তোমালোকক সৰল বাক্যৰ পৰা জটিল বাক্যলৈ পৰিৱৰ্তন কৰা নিয়মসমূহ শিকাম আৰু তাৰ লগতে জটিল বাক্যৰ পৰা সৰল বাক্যলৈনো কেনেকৈ পৰিৱৰ্তন কৰে সেইখিনি শিকাম। এতিয়া আহিছো আমি পাঠটোলৈ। সৰল বাক্যৰ পৰা জটিল বাক্যলৈ পৰিৱৰ্তন কৰা নিয়ম। সৰল বাক্যৰ কোনো পদ বা বাক্যাংশ খণ্ড বাক্যত পৰিণত কৰি জটিল বাক্য পৰিৱৰ্তন কৰিব পাৰি। সৰল বাক্য মই এতিয়া উদাহৰণটো দি দিছো। বিদ্যাহীন লোক পশুৰ তুল্য। এতিয়া এইটো আমি জটিল বাক্যলৈ নিব লাগে, তেতিয়া কি কৰিব লাগিব? যি লোক বিদ্যাহীন তেওঁ পশুৰ তুল্য। এতিয়া এই যে বাক্যটো সৰল বাক্যটো সেইটো আমি দুটুকুৰা কৰিছো, দুটা খণ্ডত ভাগ কৰি বিদ্যাহীন লোক পশুৰ তুল্য। এতিয়া যি লোক বিদ্যাহীন তেওঁ পশুৰ তুল্য। এইখিনি চাগে তোমালোকে বুজি পাইছা। এতিয়া আহিছো জটিল বাক্যৰ সৰল বাক্যলৈ পৰিৱৰ্তন কৰা নিয়ম। জটিল বাক্যক সৰল বাক্যলৈ পৰিৱৰ্তন কৰিবলৈ হ'লে আমি সদায় মিশ্ৰ বাক্যত থকা খণ্ড বাক্যৰ ঠাইত কোনো পদ নাইবা বাক্যাংশ প্ৰয়োগ কৰিব লাগে। যেনে এতিয়া মই উদাহৰণটো দি দিছো। জটিল বাক্য যাৰ মন সৰু তেওঁ ধনী হ'লেও ভিক্ষাৰীৰ নিচিনা। এইটো জটিল বাক্য। আমি জটিল বাক্যলৈ যেনেকৈ পৰিৱৰ্তন কৰিছিলো মনত আছে নহয়? এতিয়া আমি সেই বাক্যটোকে সৰল বাক্যলৈ পৰিৱৰ্তন কৰিম। সৰু মনৰ লোক ধনী হ'লেও ভিক্ষাৰীৰ নিচিনা। এতিয়া পাৰ্থক্যটো বুজি পালা নহয়? খুব সহজ এইটো আৰু তোমালোকে এইটো সহজে কৰিব পাৰিবা। এতিয়া মই কেইটামান উদাহৰণ দি দিছো। সৰল বাক্য পঢ়া শুনা কৰিও সৎ হ'ব নোৱাৰিলা। 2 নম্বৰ পৰিশ্ৰম কৰিলেহে ভাল ফল পাবা। এতিয়া আমি এইকেইটা জটিল বাক্যলৈ নিব লাগিব। পঢ়া শুনা কৰিলা যদিও সৎ হ'ব নোৱাৰিলা। পৰিশ্ৰম কৰা তেতিয়াহে ভাল ফল পাবা। গতিকে এতিয়া এই সৰল বাক্যৰ পৰা জটিল বাক্যলৈ, জটিল বাক্যৰ পৰা সৰল বাক্যলৈ এই নিয়াটো খুব সহজ কাম আৰু তোমালোকে মই আশা কৰিছোঁ এইটো বুজি পাইছা। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিবা। আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।